নমস্কার প্রাইম টাইম 18 লৈ স্বাগতম স্টুডিওত মই পাপৰি মাজুলী যেন এতিয়া উৎসৱৰ বতৰ এফালে আলিয়াইল ৰিগাং আনফালে উপনিৰ্বাচনৰ মনোনয়ন দাখিল পৰ্ব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ উপস্থিতিত হাজাৰ হাজাৰ সমৰ্থকক লগত লৈ মনোনয়ন দাখিল কৰিলে বিজেপি পাৰ্টি ভুবন গামে মাজুলীত গৰম হৈ পৰিছে উপনিৰ্বাচনৰ বতাহ হাজাৰ হাজাৰ সমৰ্থকক লগত লৈ মনোনয়ন দাখিল কৰিলে বিজেপি পাৰ্টি ভুবন গামে আলি আয়ে লিগাং আৰু মনোনয়নৰ আনন্দত একাকাৰ হৈ পৰিল মাজুলী ভুবন গামৰ মনোনয়নৰ দিনা মাজুলীত নিৰ্বাচনী সভাত অংশ ললে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ভুবন গামক শুভেচ্ছা জনাই মুখ্যমন্ত্রীয়ে কলে কংগ্ৰেছ এজেপিৰ কথা পাহৰি পেলাইছে মাজুলীৰ ৰাইজে এইবাৰ অভিলেখ সংখ্যক ভোটত জয়ী হ'ব ভুবন গাম ভাবো যে আমি কংগ্রেছ আৰু এজেপিৰ কথা নকোৱা ভাল মাজুলী ৰাইজে সেই দলবিলাকৰ নাম পাহৰি পেলাইছে গতিকে আপোনালোকে সুধি থাকিলে আমি কৈ থাকিলে আকৌ নতুনকৈ মনত পৰিব যে সকলোৱে এই শক্তিবিলাক পাহৰি গ'ল মাজুলী তেতিয়া উন্নয়নৰ ধুমুহা মাজুলী ৰাইজে যি বিচাৰিছিলে যেনেকৈ বিচাৰিছিলে আমি কৰাৰ বাবে প্ৰচেষ্টা কৰি আছো ৰাইজে আমাক আশীৰ্বাদ কৰিছে এতিয়া বিৰোধী পক্ষৰ নামবিলাক লৈ যি নাম মানুহে পাহৰি গ'ল যোৱা ছয় বছৰত আৰু মনত কিয় পেলাওঁ মাজুলীৰ ৰাইজ উন্নয়নৰ লগত আছে বুলি কৈ মুখ্যমন্ত্ৰীয়ে ক'লে মাজুলীবাসীয়ে বিজেপিৰ দিনত এটাৰ লগত এটা ফ্ৰী পাইছে মাজুলীবাসীয়ে এখন দলং বিচাৰিছিল দুখন দিলোঁ বুলি কয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই যি ধৰণে মাজুলীক লৈ আমি প্ৰতিশ্ৰুতি দিছিলোঁ প্ৰত্যেকটো প্ৰতিশ্ৰুতি পালন কৰাৰ বাবে আমি সৰ্বাংগীন প্ৰচেষ্টা কৰিছোঁ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদত আজি ৰাজ্য চৰকাৰে মাজুলীৰ সৰ্বাংগীন বিকাশৰ বাবে কাম কৰিছে এইবাৰ আপোনালোকে চাব যে অত্যন্ত অভিলেখ সংখ্যক ভোটত আমি মাজুলীৰ পৰা বিজয় 2026 চনত যেতিয়া মই ইলেকশ্যন কেম্পেইন কৰিব আহিম যোৰহাটৰ পৰা মাজুলীলৈ দলঙেদি আহি বিহপুৰীয়া হৈ ওলাই যোৱাৰ মনত ইচ্ছা আছে ভুবন গামৰ হৈ মনোনয়ন পত্ৰ দাখিল কৰা সভা সমদলত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কেবিনেট মন্ত্ৰী ৰণুজ পেগু বিমল বৰা লখিমপুৰৰ বিধায়ক মানৱ ডেকা নৱকুমাৰ দলে ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকন অগপৰ সভাপতি তথা কৃষিমন্ত্ৰী অতুল বৰা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাক লগত লৈ শক্তি প্ৰদৰ্শন কৰিলে ভাৰতীয় জনতা পাৰ্টীয়ে মাজুলী উপনিৰ্বাচনত 99% ভোট পাই জয়ী হ'ব বুলি দাবী ভুবন গামৰ মই অলৰেডি মই মাজুলী ৰাইজৰ আশীৰ্বাদ আৰু সত্ৰ অধিকাৰ প্ৰভূসকলৰ আশীৰ্বাদ যাতে মাজুলী ৰাইজৰ হৈ কাম কৰি যাব পৰাকৈ আশীৰ্বাদ বিচাৰিছোঁ মাজুলী যিহেতু ডেভেলপ কৰিছে সেইটো আপোনালোকে জানেই আৰু ইমান ডেভেলপ কৰাৰ পিছত আৰু বেলেগ দলক আৰু ৰাইজে বিচাৰিব নেকি 99% ফুল কনফিডেঞ্চত আছে আনহাতে বিৰোধীৰ কাৰণে খুচুৰা পইচাৰ সমান ভোট থলে বিধায়ক প্ৰশান্ত ফুকনে মাজুলীত হেনো পি চি চৰকাৰৰ জাৰুৰ দৰে উন্নতি হৈছে ব্যৱস্থা কৰিছে সেই ব্যৱস্থাটো মাজুলীবাসীৰ প্ৰত্যেকজন ব্যক্তিৰ অন্তৰাত্মাত সোমাই গৈছে আৰু অন্তৰাত্মা সোমোৱাৰ পাছত তেওঁলোকৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলৈ আজি যি উপনিৰ্বাচন হৈছে এই উপনিৰ্বাচনত তেখেতসকলে সুবিধা পাইছে আৰু এই সুবিধাৰ ফলত যি দেখা গৈছে যিখিনি লেখি গুণি দেখি যিটো বুজি পাইছোঁ এইবাৰ আমাৰ যিখিনি ভোট হ'ব 80,000 ভোট ইয়াত পল হ'ব বিৰোধী কি হ'ব মই সেইটোৱে কৈ আছোঁ 80,000 ভোট পল হ'ব 15,000 বা 17,000 বিৰোধীয়ে পাব বাকীখিনি পায় 49,000 পৰা 51,000 ভোটত ভুবন গাম জিকিব তেনেকৈ বাকচ এটাত মানুহৰ ডাঙৰ বাকচত যেতিয়া দোকানখন বন্ধ কৰি ঘৰলৈ যায় খুচুৰা পইচা দুটামান থৈ নাযায় জানো সেই খুচুৰা পইচাকেইটা মই বিৰোধীৰ কাৰণে থলোঁ উল্লেখ্য যে জিলা নিৰ্বাচনী সভা কাৰ্যালয়ত ভুবন গামৰ মনোনয়ন দাখিলৰ সময়ত উপস্থিত আছিল সাংসদ প্ৰদান বৰুৱা আৰু মন্ত্ৰী ৰণুজ পেগু তেখেতে ভাৰতীয় জনতা পাৰ্টীৰ টিকেটত মাজুলী সমষ্টিৰ পৰা তেখেতে মনোনয়ন দাখিল কৰে সুকলমে হৈ যায় মনোনয়ন দাখিল কৰিব আৰু মনোনয়ন দিয়াৰ সময়ত গম পালোঁ যে আৰু এজনে মনোনয়ন পত্ৰ যোৱাকালি দাখিল কৰিছে আৰু আমাৰ দৃঢ় বিশ্বাস নিৰ্বাচনত বিপুল ভোটত মাজুলীৰ ৰাইজে আমাৰ প্ৰাৰ্থীগৰাকীক ভুবন গামক জয়যুক্ত কৰিব উল্লেখ্য যে ভুবন গামে আজি মনোনয়ন দাখিল কৰাৰ বিপৰীতে বৃহস্পতিবাৰে মনোনয়ন দাখিল কৰিব অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী চিত্তৰঞ্জন বসুমতাৰীয়ে মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী নিউজ 18 অসম নৰ্থ ইষ্ট